অসম চৰকাৰে যি নাগৰিকত্ব সংশোধনী আইনখন অসমৰ ওপৰত জাপি দিব খুজিছে, ইয়াৰ আমি ঘোৰ বিৰোধিতা কৰিছোঁ। ইতিমধ্যে শদিয়াটো ধুবৰী পৰা যিটো আন্দোলন হৈছে, ইয়াতকৈ আৰু জং আন্দোলন আমি গঢ়ি তুলিম, লাগিলে আমি সিংহৰূপ ল'বলৈ কণ্ঠবোধ নকৰিম। সেয়েহে সৰ্বানন্দ সোণোৱাল তথা হেমন্ত বিশ্বক আমি সকিয়াই দিছোঁ ঔগুৰিৰ পৰা, সোনকালে বাতিল কৰক, নহ'লে আমি আন্দোলন অতি সোনকালে উগ্ৰৰূপ ল'বলৈ কণ্ঠবোধ নকৰিম। আজি আমি নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত আমি ইয়াতে অৰ্ধ উলংগ প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছোঁ, যি অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰাৰ কাৰণে আগবাঢ়ি আছে। আমি তাতে ঘোৰ বিৰোধিতা কৰিছোঁ। আজি আমি ঔগুৰিৰ সচেতন যুৱ মঞ্চৰ উদ্যোগত আমি অৰ্ধ উলংগ হৈ আমি প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছোঁ, যে আগন্তুক দিনত যে ৰাজ্যসভাৰ লগতে আমাৰ ৰাষ্ট্ৰপতিৰ যিখিনি কাম বাকী আছে সেইখিনি যাতে অতি সোনকালে বন্ধ কৰে। এইকাৰণে আমি দাবী উত্থাপন কৰিছোঁ, অসম তথা কেন্দ্ৰীয় চৰকাৰক দাবী উত্থাপন কৰিছোঁ, নাগৰিকত্ব সংশোধনী বিধেয়ক কোনো কাৰণতে আমি গৃহীত কৰিবলৈ নিদিওঁ। ইয়াতকৈ লাগিলে আমি জংগী আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। কিন্তু যিজন জাতীয় নায়ক আজি সৰ্বানন্দ সোণোৱাল আজি জাতীয় নায়ক হৈ থকা নাই, জাতীয় নায়ক আজি খলনায়ক হৈ গৈছে, যি জাতি মাটি ভেটিৰ কথা কৈ গাদীত আহিছিল সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আজি জাতি ক'ত মাটি ক'ত ভেটি ক'ত সেইটো কথা তেখেতসকলে আজি চিন্তা কৰা উচিত। আজি যি বাংলাদেশী আনি ইয়াতে ৰক্ষণাবেক্ষণ দিব বিচাৰি আছে সেইটোত আমি কোনো পধ্যে মানা নাই আৰু নামানো। অসমীয়া আমি এক হৈ আছোঁ, ইয়াতে অসমীয়া খিলঞ্জীয়া আৰু ইয়াত খিলঞ্জীয়া ভূমিপত্ৰৰ অধিকাৰ আছে আৰু ভৱিষ্যতে থাকিব। আমি কোনো পধ্যে বাংলাদেশীক আনি ইয়াতে অসমৰ মাটিত আমি কোনো কাৰণত সংস্থাপন দিয়া আমি কোনো কাৰণত মানি নলওঁ আৰু ভৱিষ্যতে আমি নামানো।